Subscribe korok Okhomia educational channel Education for Okhom aru kakhote thoka bell button to dababo hokolotkoi agote video notification pabole. নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটো লৈ প্ৰথমতে স্বাগতম জনাইছো তো ব্ৰেন এম্বেছাডৰ আজি মই অন্য এটা খণ্ড লৈ আহিছো তো বিশেষকৈ যিবোৰ ৰাজ্য আছে সকলোবোৰ ৰাজ্যৰ ইম্পৰ্টেন্ট খিনি এই সেশনটোৰ আলোচনা কৰিম তাৰ উপৰি কেইটামান এপৰ ব্ৰেন এম্বেছাডৰ তথা বিভিন্ন পৰ্টেলৰ আৰু বিভিন্ন স্কিমৰ ব্ৰেন এম্বেছাডৰ কথা আমি ইয়াতে অকলমান চাই ল'ম তো ইয়াতে চাব ৰেলৱে এক্সামত ইতিমধ্যে ব্ৰেন এম্বেছাডৰ কথা যথেষ্ট আহি আছে প্ৰত্যেকটো শিফটতে এটা নহয় এটা ব্ৰেন এম্বেছাডৰ ওপৰত ভিত্তি কৰি প্ৰশ্ন আহি আছে আৰু প্ৰশ্নবোৰ কি হৈছে ৰিপিট হৈ আছে তো সেই কাৰণে ইয়াতে যিখিনি দিছো মই যথেষ্ট ইম্পৰ্টেন্ট বুলি ভাবো আহক আমি সেশনটো আৰম্ভ কৰো তো আজি প্ৰথম যেটো আলোচনা কৰিম এটো আমি এটো হৈছে নন্দিতা দাস এও ওড়িশাৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ The Odisha Tourism ইয়াতে এটা মটো দিয়া হৈছে the soul of incredible India তো এইটো ইমান ইম্পৰ্টেন্ট নহয় কিন্তু Odisha Tourism Sector ব্ৰেন এম্বেছাডৰ কোন নন্দিতা দাস দুই নম্বৰতে হৈছে মহেন্দ্ৰ সিং ধোনী এও ঝাৰখণ্ডৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ তো মহেন্দ্ৰ সিং ধোনীক কোনে চিনি নাপায় বাৰু তো ইতিমধ্যে এই প্ৰশ্নটো এই ৰেলৱে এক্সামত আহিছেই তাৰ পাছতে অমিতাভ এই এও নৰেন্দ্ৰ মোদি দেও আমাৰ প্ৰাইম মিনিষ্টাৰ দেও অতুল্য ভাৰত অৰ্থাৎ ইনক্ৰেডিবল ইণ্ডিয়াৰ এও ব্ৰেন এম্বেছাডৰ তাৰ পাছতে আছে বিৰাট কোহলি উত্তৰাখণ্ডৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ এ আৰ ৰহমান ৰেলৱে এক্সামত ইতিমধ্যে 4-5 বাৰতকৈও বেছিকৈ আহিছে এৰ নাম সিকিমৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ অথবা সিকিমৰ ব্ৰেন এম্বেছাডৰ কোন তেওঁ হৈছে এ আৰ ৰহমান শাহৰুখ খান এও ওয়েস্ট বেংগলৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ তাৰোপৰি জিঅ'ৰ ব্ৰেন এম্বেছাডৰ আৰু অন্য কিছুমান এপ বা বিভিন্ন স্কিমৰ এও এম্বেছাডৰ হৈ আছে ইয়াৰ পিছতে প্ৰাচী দেশাই এও গোৱাৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ প্ৰিয়ংকা চোপ্ৰাৰ কথা আপোনালোকে নিশ্চয় জানে আমাৰ অসমৰ পৰ্যটন বিভাগৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ জন আব্ৰাহাম অৰুণাচল প্ৰদেশৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ তাৰ পাছতে অজয় দেৱগন আৰু কাজল এওঁলোক দুয়োজন অন্ধ্ৰ প্ৰদেশৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ এবাৰ আহিছো ধৰ্মেন্দ্ৰ আৰু হেমা মালিনী এওঁলোক দুয়োজন হাৰিয়ানাৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ হাৰিয়ানাৰ অমিতাভ বচ্চনৰ কথা ইতিমধ্যে বহু কেইবাৰ আহিছে ৰেলৱে এক্সামত তো গুজৰাটৰ ট্যুৰিজম সেক্টৰৰ এওঁ ব্ৰেন এম্বেছাডৰ তো প্ৰায় 3-4 বাৰতকৈ বেছিকৈ আহিছে গুজৰাটৰ ট্যুৰিজম সেক্টৰৰ ব্ৰেন এম্বেছাডৰ কোন বুলি তো এবাৰ আমি কেইটামান সৰু স্কিমৰ চাওঁ স্কিম বুলিয়ে নহয় ইয়াতে বিভিন্ন এপ আছে বিভিন্ন ব্ৰেণ্ড আছে তো এইবিলাকৰ যিবোৰ ব্ৰেন এম্বেছাডৰ তেওঁলোকৰ নাম ইয়াতে চাইট সেভাৰ্ছ ইণ্ডিয়া ইয়াৰ ব্ৰেন এম্বেছাডৰ কবিৰ বেদী তাৰপাছত চুইছ লাক্সাৰী ৱাটছ মেনুফেকচাৰাৰ IWC চ' চেফ হাউচেন ইয়াৰ ব্ৰেন এম্বেছাডৰ হৈছে সোনাম কাপুৰ এইটো ঘড়ীৰ কোম্পানী চাগে চুইছ লাক্সাৰী ৱাটছ মেনুফেকচাৰাৰ লিখা আছে গ্ৰেণ্ড মিড ৱেষ্ট গ্ৰুপ ইয়াৰ ব্ৰেন এম্বেছাডৰ MS ধোনী জেভেনৰ এম্বেছাডৰ হৈছে ৰবীন্দ্ৰ জাদেজা এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়া এইটো ইম্পৰ্টেণ্ট হয় তো ইয়াৰ ব্ৰেন এম্বেছাডৰ হৈছে সৌন্দৰ্যা এই ৰজনীকান্তছ এল্ডেষ্ট ডটাৰ ৰজনীকান্তৰ এগৰাকী জীয়েক এই ডাঙৰ জীয়েক হ'ব চাগে তাৰ পাছতে APIS ইণ্ডিয়া ইয়াৰ ব্ৰেন এম্বেছাডৰ PV সিন্ধু IG ইণ্টাৰনেশ্যনেলৰ সোনু চৌদ তাৰ পাছত ভেলভলিনৰ এম্বেছাডৰ বিৰাট কোহলি মান্যবৰৰো বিৰাট কোহলি অসমৰ ট্যুৰিজমৰ প্ৰিয়ংকা চোপ্ৰা এইটো জানো বাৰু এইটো অলৰেডি আলোচনা কৰিছোঁ আমি BMC অপেন ডেফিকেশ্যন ফ্ৰী ড্ৰাইভাৰ ব্ৰেণ্ড এম্বেছাডৰ ছলমান খান তো এইটো মনত ৰাখিব অপেন ডেফিকেশ্যন ফ্ৰী যিটো BMCৰ অপেন ডেফিকেশ্যন ফ্ৰীৰ ব্ৰেণ্ড এম্বেছাডৰ তেওঁ হৈছে ছলমান খান ইনক্ৰেডিবল ইণ্ডিয়াৰ নৰেন্দ্ৰ মোদী হুৱাৱে এইটোৰ কথা নিশ্চয় জানে এই লিঅ'নেল মেছি ইয়াৰ ব্ৰেণ্ড এম্বেছাডৰ গুডউইল এম্বেছাডৰ ফৰ ফাইট হাংগাৰ ফাউণ্ডেশ্যনৰ সোনাম কাপুৰ মাদাৰ্ছ এবছলুট এফেকশ্যন ইয়াৰে মাধুৰী দীক্ষিত CRPFৰ ব্ৰেণ্ড এম্বেছাডৰ PV সিন্ধু তাৰপাছত হৈছে বিস্তাৰাৰ ব্ৰেণ্ড এম্বেছাডৰ হৈছে দীপিকা পাদুকন তাৰপাছত হাবলট ৱাটছেছৰ ৰোহিত শৰ্মা GSTৰ ব্ৰেণ্ড এম্বেছাডৰ তো ইয়াতে একচুৱেলি লিখা আছে কোম্পেনী অৰ্গেনাইজেশ্যন অথবা ব্ৰেণ্ড তো ইয়াতে লিখা আছে এইটো GSTৰ ব্ৰেণ্ড এম্বেছাডৰ অমিতাভ বচ্চন ফুডপাণ্ডা এই ফুডপাণ্ডাৰ এম্বেছাডৰ হৈছে শ্বাহৰুখ খান OnePlusটো এইটো মোবাইল কোম্পানী হয় অমিতাভ বচ্চন জিঅ'নি মোবাইলৰ প্ৰভাস এই বাহুবলীৰ এক্টৰেও ইউনিচেফৰ গুডউইল এম্বেছাডৰ হৈছে মুজন আলমেলেহান আলমেলেহান তো এই নামটো অকমান বেলেগ এই ইয়াকুল্ট ডেনন ইয়াৰ শিল্পা চেত্ৰী Colgate active salt Anushka Sharma Micromax or Anil Kapoor to Micromax mobile or kothai nishoy for consumer electronic company WTO World Trade Organization sage JS Deepak IS officer hoyao 1982 batchor PNB orthat Punjab National Bank or Birat Kohli Go Ibibu Deepika Padukone etu advertise nishoy apnaloke dekha paise Jionir onno eti brand ambassador Diljit Dosanjh Shruti Hassan aru Dolker Salman tar pasot ase Mont Blanc or FD Villers cricketer hoyo tar pasot ase Lloyd Electric Amitabh Bachchan blind world cup cricketer 5th edition jitu Shahid Afridi PepsiCo jitu Gaured India PV Sindhu Swasth Bharat Mission etu jothosto important Swasth Bharat Mission or Shilpa Shetty Tata Motors or Akshay Kumar aru Equitas Small Finance Bank or R Osin তো ইয়াতে মই জিমানখিনি পাৰো আলোচনা কৰিলো ইয়াৰ মাজত হয়তো এটা দুটা কিবা কাৰণে যদি আপোনালোকে চেঞ্জ হোৱা বুলি কম পাইছে তেনেহলে অনুগ্ৰহ কৰি সোনকালে এইটো কমেন্ট সেকশনত জনাব আৰু যিসকল বন্ধু-বান্ধৱীয়ে সেশনটো চাইছে তেওঁলোকে এবাৰ নহয় এবাৰ কমেন্টটো চেক কৰি চাব আৰু মই যদি মোৰ কিবা ভুল হোৱা যেন পাও কমেন্টত মই হেতু পুনৰ লিখি দিও আৰু বেলেগ বন্ধু-বান্ধৱীও ভুলবোৰ দেখুৱাই দিয়ে কেতিয়াবা তো বন্ধু-বান্ধৱীসকল একচুয়ালি যেটো কোৱা হৈছে অলৰেডি আহক একেলগে আগুৱাই যাও মই ইমান ডাঙৰ শিক্ষক নহয় মই আপোনালোকৰ লগত মোৰ নলেজ শেয়াৰ কৰিছো আৰু আপোনালোকেও মোৰ লগত নলেজ শেয়াৰ কৰক হেদৰে আমি অসমৰ বন্ধু-বান্ধৱীসকল আগুৱাই যাব পাৰিম সৰ্বভাৰতীয় পৰীক্ষাৰ ক্ষেত্ৰত তো আজিৰ সেশনটো ইমানখিনি ধন্যবাদ